মোৰ এম এল এ ফাণ্ডৰ পৰা যিহেতু গুণোৎসৱত নাম্বাৰ ওৱান হৈছে তাৰ পুৰস্কাৰ স্বৰূপে মই এম এল এ ফাণ্ডৰ পৰা অন্তত যিমানখন পাৰোঁ মই চেষ্টা কৰিম চল্লিছ পঞ্চাছখনমান স্কুলত পানী নপৰাৰ কাৰণে অন্তত টিংখিনি বদলাই দিবৰ কাৰণে। আমাৰ শিৱসাগৰৰ এখন বিদ্যালয়ত এক নম্বৰ টাউন স্কুল বা লক্ষ্মীনাথ বেজবৰুৱা স্কুল এইবিলাক স্কুলত এডমিশ্যন পাবৰ কাৰণে তিনিদিনৰ আগৰ পৰা মানুহে লাইন পাতি থাকে। যে মই যোৱা দুবছৰত শিৱসাগৰৰ এম এল এ হৈছোঁ আৰু যোৱা দুই বছৰে মোৰ কাৰ্যকালত শিৱসাগৰে গুণোৎসৱত গোটেই অসমৰ ভিতৰতে শ্ৰেষ্ঠ জিলাৰূপে স্বীকৃতি লাভ কৰিছে। মোৰ কাৰণে গৌৰৱৰ বিষয় যে মই যোৱা দুবছৰত শিৱসাগৰৰ এম এল এ হৈছোঁ আৰু যোৱা দুই বছৰে মোৰ কাৰ্যকালত শিৱসাগৰে গুণোৎসৱত গোটেই অসমৰ ভিতৰতে শ্ৰেষ্ঠ জিলাৰূপে স্বীকৃতি লাভ কৰিছে। ইয়াতকৈ এজন বিধায়কৰ কাৰণে ইয়াতকৈ আৰু বেছি কিবা আচলতে স্বীকৃতিৰ প্ৰয়োজন আছে জানো? মই এই মুহূৰ্তত শিৱসাগৰৰ শিক্ষা বিভাগক, শিৱসাগৰ জিলাৰ সকলো বিদ্যালয়ৰ শিক্ষাগুৰুসকলক, ছাত্ৰ ছাত্ৰীসকলক আৰু লগতে বিদ্যালয়ৰ লগত জড়িত সকলোকে এই মুহূৰ্তত অভিনন্দন জনাইছোঁ, শুভেচ্ছা জনাইছোঁ আৰু মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু অন্ততঃ পক্ষে মোৰ সমষ্টিত এইবাৰ যিমানখন বিদ্যালয়ত মই পাৰোঁ মোৰ এম এল এ ফাণ্ডৰ পৰা যিহেতু গুণোৎসৱত নাম্বাৰ ওৱান হৈছে তাৰ পুৰস্কাৰ স্বৰূপে মই এম এল এ ফাণ্ডৰ পৰা অন্তত যিমানখন পাৰোঁ মই চেষ্টা কৰিম চল্লিছ পঞ্চাছখনমান স্কুলত পানী নপৰাৰ কাৰণে অন্তত টিংখিনি বদলাই দিবৰ কাৰণে। চৰকাৰক বহুত কৈ আছোঁ তাৰমানে দেই, চৰকাৰক কৈ কৈ আমনি লাগি গৈছে। বিধানসভাত কৈছোঁ, মুখ্যমন্ত্ৰীক লগ ধৰি কৈছোঁ, শিক্ষামন্ত্ৰীক সাক্ষাৎ কৰি কৈছোঁ, মেমৰেণ্ডাম দিছোঁ, কৈ আছোঁ যে মোৰ শিৱসাগৰ বিধানসভা সমষ্টিৰ 145খন বিদ্যালয়ত পানী পৰে। অথচ সেই বিদ্যালয়বিলাক চেণ্টাৰ অফ এক্সেলেঞ্চ হয়, মানে অসমৰ ভিতৰতে শ্ৰেষ্ঠ বিদ্যালয়বিলাকৰ ভিতৰত একোখন। আমাৰ শিৱসাগৰৰ এখন বিদ্যালয়ত টাউনৰ এক নম্বৰ টাউন স্কুল বা লক্ষ্মীনাথ বেজবৰুৱা স্কুল এইবিলাক স্কুলত এডমিশ্যন পাবৰ কাৰণে তিনিদিনৰ আগৰ পৰা মানুহে লাইন পাতি থাকে। শিৱসাগৰত আমি এনেকুৱা ধৰণৰ কোৱালিটি এডুকেশ্যন দিওঁ, কিন্তু সেই প্ৰত্যেকখন বিদ্যালয়ৰ ইনফ্ৰাষ্ট্ৰাকচাৰ দেখিলে আপুনি আচৰিত হ'ব যে কেনেকৈ সেই বিদ্যালয়বিলাকৰ অৱস্থা অত্যন্ত মৰ্মান্তিক, দুখ লগা। 145খন বিদ্যালয়ত পানী পৰে। গতিকে মই এবাৰ চৰকাৰক, মুখ্যমন্ত্ৰীকতো কৈছোঁৱেই, এই মুহূৰ্তত অসম চৰকাৰৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ ওচৰত মই দাবী জনাইছোঁ যে যিহেতু শিৱসাগৰে বাৰম্বাৰ এনেকৈ প্ৰথম স্থান অধিকাৰ কৰি আহিছে গুণোৎসৱত, গতিকে শিৱসাগৰৰ কাৰণে স্পেচিয়েলি বিদ্যালয়বিলাকৰ আন্তঃগাঁথনিৰ কাৰণে এটা বিশেষ পুঁজি ধাৰ্য কৰি অনুমোদন কৰিব লাগে। আৰু লগতে বিধায়ক হিচাপে ময়ো মোৰ সমষ্টিৰ বহুখন বিদ্যালয়ত পানী নপৰাৰ, বেছিটো মই কৰিব নোৱাৰোঁ, মোৰ ফাণ্ড বেছি নাই, মোৰ সামান্য ফাণ্ডৰ জৰিয়তে মই পানী নপৰাৰ ব্যৱস্থা গ্ৰহণ কৰি দিম।